হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আজি মই মোৰ অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ জ্ঞানজ্যোতি অফিচিয়েল 2.0 চেনেললৈ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ'টো আদৰি লৈ প্ৰথমৰ পৰা স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে। আৰু এনেধৰণৰ ভিডিঅ'সমূহ যদি আগলৈ পাই থাকিবলৈ বিচাৰে তেতিয়াহ'লে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি জ্ঞানজ্যোতি অফিচিয়েল 2.0 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক এনেকুৱা এজোপা গছৰ বিষয়ে এনেকুৱা এজোপা শাকৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম যিজোপা শাক আমাৰ সকলোৰে অতিকৈ চিনাকি আৰু এই শাকজোপা অতি সহজতে পোৱা যায়। ইতিমধ্যে ভিডিঅ' স্ক্ৰীণত আপোনালোকে গছজোপা দেখি নিশ্চয় সকলোৱে চিনি পাইছে, নহয়নে বাৰু? হয় বন্ধু বান্ধৱীসকল, এই শাকজোপা হৈছে আমাৰ সকলোৰে অতিকৈ চিনাকি খুতৰা শাক, যাৰ বৈজ্ঞানিক নাম হৈছে আমাৰেন্থাছ viridis। বন্ধু বান্ধৱীসকল, যিহেতু এই শাকজোপা আমাৰ সকলোৰে চিনাকি আৰু এই শাকজোপা যিহেতু আমাৰ সকলোৰে ঘৰৰ বাৰীতেই পোৱা যায়, সেয়েহে আশা কৰোঁ এই শাকজোপা দেখিবলৈ কেনেকুৱা হয় বা এই শাকজোপা কেনেধৰণে খাব লাগে এই সম্পৰ্কে নিশ্চয় জনাবলগীয়া বিশেষ একো নাই। এতিয়া এই শাকৰ কিনো উপকাৰিতা আছে সেই সম্পৰ্কে অকণমান জানোচোন আহক। বন্ধু বান্ধৱীসকল, প্ৰথমতেই যদি ক'বলৈ যাওঁ, আমাৰ সকলোৰে চিনাকি খুতৰা শাকৰ এণ্টি অক্সিডেণ্ট গুণ আছে, সেয়েহে এই শাকক ৰোগ প্ৰতিৰোধী হিচাপেও বিবেচনা কৰা হয়। তাৰোপৰি এই শাক ভোকবৰ্ধক, ভেঁকুৰনাশক, প্ৰস্ৰাৱ নিয়মীয়াকাৰক, কৌষ্ঠকাঠিন্যনাশক, পেটৰ আলচাৰ দূৰকাৰক, ডায়েবেটিছ আৰু হাৰ্ট ডিজিজ আদিৰ বাবেও অতিকৈ উপকাৰী। এই শাক গ্ৰহণী ৰোগ আদি নিৰাময়ৰ বাবেও যথেষ্ট পৰিমাণে উপকাৰী। তাৰোপৰি এই শাকে আমাৰ বিষ নিৰাময় কৰাটো আমাক যথেষ্ট পৰিমাণে সহায় কৰে। খুতৰা শাকে ৰক্তহীনতা দূৰ কৰে, অৰ্থাৎ আমি যদি এই শাক খাওঁ তেন্তে ই আমাৰ বডিত ব্লাড লেভেলটো বৃদ্ধি কৰাত আমাক যথেষ্ট পৰিমাণে সহায় কৰে। এই শাক কেঞ্চাৰ ৰোগীৰ বাবেও কিন্তু অতিকৈ উপকাৰী, লগতে এই শাক পাইলছ ৰোগীৰ বাবেও যথেষ্ট পৰিমাণে উপকাৰী, যিহেতু এই শাকত যথেষ্ট পৰিমাণে আঁহ থাকে। তাৰোপৰি খুতৰা শাকে আমাৰ হাড় মজবুত কৰি ৰখাটো আমাক যথেষ্ট পৰিমাণে সহায় কৰে। দৃষ্টিশক্তি বৃদ্ধি কৰিব পৰা ক্ষমতাও কিন্তু এই খুতৰা শাকৰ যথেষ্ট পৰিমাণে আছে। তাৰোপৰি বন্ধু বান্ধৱীসকল, যদি খুতৰা শাকৰ পাত পিহি 120 গ্ৰামমান ৰস উলিয়াই তাৰ লগত পানী মিহলাই যদি খোৱা হয় তেন্তে ই প্ৰস্ৰাৱ জ্বলা-পোৰা কৰা বা প্ৰস্ৰাৱ কমকৈ হোৱা আদি সমস্যাৰ পৰা আমাক যথেষ্ট পৰিমাণে উপকাৰ দিব পাৰে। বন্ধু বান্ধৱীসকল, আমি যদি কেতিয়াবা আমাৰ শৰীৰৰ কোনো অংশত আঘাত পাওঁ আৰু সেই অংশৰ পৰা যদি তেজ ওলাই থাকে, অৰ্থাৎ সেই অংশত যদি তেজ বন্ধ নহয়, তেতিয়া যদি আমি খুতৰা শাক সেই অংশত লগাই দিওঁ তেন্তে আমাৰ সেই তেজ ওলাই থকা অংশত তেজ বন্ধ হোৱাটো আমাক খুতৰা শাকে যথেষ্ট পৰিমাণে সহায় কৰিব পাৰে। তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, এবাৰ ভাবকচোন, আমাৰ ঘৰৰ বাৰীতে অতি সহজতে পোৱা কিছুমান গছেও আমাক কিমান ধৰণে সহায় কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই। যদি এইবোৰৰ উপৰিও আপোনালোকে এই খুতৰা শাকৰ অন্য কিবা উপকাৰিতা জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো কেনেকুৱা পালে সেইটোও কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব আৰু লগতে এনেধৰণৰ ভিডিঅ'সমূহ আগলৈ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি জ্ঞানজ্যোতি অফিচিয়েল 2.0 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।